বন্তি আজি আমাৰ মাজত আছে প্ৰিয়ংকা বড়ো মেম লগত আছে তেখেতৰ পৰিয়াল প্ৰথমতে আপোনালোকক নমস্কাৰ জনাইছো আজি কি গাড়ী লৈ আছে ইকো ভ্যান 5 সিটাৰ এসি ইকো 5 সিটাৰ এসি ন নতুন গাড়ীখনৰ মোৰ ফালৰ পৰা লগতে বিমলৰ গোটেই পৰিয়ালটোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছো আৰু আমাৰ পৰিয়াললৈ লগতে স্বাগতমো জনাইছো এতিয়া জানিব বিচাৰিছিলো আপোনালোক ক'ৰ পৰা আহিছে আমি মুডুকি চান্দবিৰত তো আমাৰ বুকিঙৰ দিনৰ পৰা আজি ডেলিভাৰী লোৱালৈকে কামখিনি কেনেকুৱা পাইছে আমাৰ ভালে পাইছো ভাল পাইছে এনে পছন্দ গাড়ীখন কাৰ আছিলে মোৰে আছিল ওকে ইয়াৰ মাজতে আৰু অলপমান জানিব বিচাৰিছিলো মাৰ্কেটত বহুত গাড়ী আছে ইকো 5 সিটাৰখনে কিয় ল'লে আৰু বিমলতে কিয় আহিলে ইকোখন মানে বিজনেছৰ কাৰণে মানে ভাল তাৰপিছত আমাৰ ফেমিলিৰ কাৰণে মানে ওকে সুবিধাজনক সেইকাৰণে বিমলত কিয় আহিলে নাম বিমলৰ শুনি আছিলো মানে ভাল সাৰ্ভিসিং সেইকাৰণে ওকে ঠিক আছে শুনি কিনে ভাল লাগিলে এতিয়া আজি যেনেকৈ ধৰি লওক আপুনি আমাৰ ফালৰ পৰা ৰেছপন্সখিনি পাইছে ঠিক আছে বাকী পিছলৈ কিবা যদি অসুবিধা থাকে দাদাসকলতো আছে আমি আছোঁ এবাৰ জাষ্ট ফোন বা এটা মেছেজ ড্ৰপ কৰি দিব আমি নিশ্চয় হেল্প কৰিম আৰু এইখিনি টাইম দিয়াৰ কাৰণে অশেষ ধন্যবাদ থেংক ইউ